নমস্কাৰ বন্ধুসকল, মই লগে বৈশ্য আৰু আজি মোৰ জন্মদিন 20 জুলাই। আজি মোৰ জন্মদিন, সেইকাৰণে মই আমাৰ বৰপেটা সত্ৰত এটা সেৱা জনাবৰ কাৰণে গৈ আছোঁ। বন্ধুসকল, সেই চাওক আপোনালোকে মোৰ সন্মুখত কীৰ্তনঘৰ আছে আৰু বেছি দূৰ আমাৰ ঘৰৰ পৰা কীৰ্তনঘৰ বেছি দূৰ নহয়, 200 মিটাৰ মানে হয়, আৰু বহুত গৰম দি আছে। ভৰিত চাওক, সেই ভৰি পূৰা গৰম, আৰু যাম কিনিম রাজে ফোন দিয়ক অলপ সেইটো একবার দিলে হব, নিব নালাগে মোক জন্মদিনতে। বহুদিনৰ মূৰত আজি কীৰ্তনঘৰত আহিলোঁ, হোলীৰ পিছত কীৰ্তনঘৰত আহাই নাছিলোঁ, আৰু আজি জন্মদিন বুলি আহিলোঁ কীৰ্তনঘৰত। চাওক কীৰ্তনঘৰৰ পৰিৱেশটো, এতিয়া চাওক আপোনালোকে পৰিৱেশটো। আৰু আমাৰ কীৰ্তনঘৰত এটা ভাল সুবিধা আছে, আপোনালোকৰ যদি সুস্থ পইচা নাথাকে তেতিয়াহ'লে আমাৰ এই কীৰ্তনঘৰত এইটো ভাজঘৰ যে আছে, ভাজঘৰ কি আছিল, কি ঘৰ আছিল, এইটো কাৰ্যালয়, কাৰ্যালয়ত গৈ কিনে আপোনালোকে খুচুৰা পইচা ল'ব পাৰে। এতিয়া 5 টকীয়া এখন আছিলে, দোকানৰ পৰা ল'লোঁ 5 টকীয়া নোট 5টা, এতিয়া ইয়াৰ পৰা ল'ম 10 টকীয়া নোট। হেল্ল', আমি খুচুৰা ল'লোঁ কাৰ্যালয়ৰ পৰা, আৰু এতিয়া আমি প্ৰথমতে যাম ভাজঘৰ, আৰু ভাজঘৰত এই তেল আৰু ধূপটো জ্বলাই গৰম, কিন্তু বহুত সাংঘাটিক গৰম ন, গৰম গৰম। সেইটো মিউজিয়াম বান্ধি আছে, কমপ্লিট হোৱা নাই এইটো মিউজিয়ামটো, এইটো মিউজিয়াম চাওক, মিউজিয়ামটো ধুনীয়া হৈছে কিন্তু, নাজাছে লাগব লাগব, মজা হৈছে কিন্তু না। দলং মন্দিৰ এখন, এখন দলং, অৰু দলং কোনফালে যাব, বাপৰে বাপ, গৰম কি গৰমে, সাংঘাটিক গৰম, এই জংঘল চংঘল হৈ গৈছে দেখোন পূৰা একদম, থাক পাম হৰি ইয়াতে। ফটো উঠিলোঁ, বহুত কিবা কৰিলোঁ আজি জন্মদিনাখন, সৰু আৰু মই তো বন্ধুসকল বহুত ভোক লাগি আছিল, খালী ভিতৰত নামঘৰত আহিছোঁ, ঘৰত পানী এগিলাচ খাই কিনে, আৰু এতিয়া অলপমান ঘৰত সন্দেশ নাইবা চাহ একাপ খাই ঘৰলৈ যাওঁ। তো ব'লক, আপোনালোকে যদি ভিডিঅ'টো চাই কিনে ভাল পালে তেতিয়াহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেতিয়া বাই বাই।